ঠিক আছে গতিকে মই আজি লিনিয়াৰ ভেক্টৰ স্পেচলৈ যাম আৰু কোৱান্টাম মেকানিক্সৰ সেইটোৱেই মুখ্য বিষয় বস্তু আমি যান্ত্ৰিকভাৱে এটা নটেশন বা ভাষা অনুসৰণ কৰিবলৈ গৈ আছো আৰু আপুনি এই ভাষাৰ সৈতে অভ্যস্ত হ'ব লাগিব গতিকে মই আপোনাৰ পৰম্পৰাগত তিনিটা ডাইমেনশ্যনৰ সৈতে সাদৃশ্য দেখুৱাই এই ভাষালৈ লাহে লাহে আগবাঢ়িম কিছুমান সমস্যা ইতিমধ্যে পৰম্পৰাগত তিনিটা ডাইমেনশ্যনত দিয়া হৈছিল ৰাইট তিনি ডাইমেনশ্যনেল স্পেচক কিয় ভেক্টৰ স্পেচ বুলি কোৱা হয় গতিকে আপোনাৰ দুই ভেক্টৰৰ ভেক্টৰ লিনিয়াৰ কম্বিনেশ্যন আছে যিটোৱে আপোনাক আন এটা ভেক্টৰ দিব যিটো লিনিয়াৰ ভেক্টৰ স্পেচৰ এটা এলিমেণ্ট মই ইয়াক কেপিটেল ভি বুলি কম গতিকে ভেক্টৰৰ সেট এটা স্পেচৰ অন্তৰ্ভুক্ত যাক মই ইয়াত ভেক্টৰ স্পেচ ভি বুলি কম আৰু a প্লাছ বি হ'ব লাগে চি কোনো স্কেলাৰ পূৰণ a প্লাছ বি তেন্তে সিদ্ধ হ'ব সেইটো সঠিক নে আৰু কি আছে a প্লাছ বি প্লাছ চি সন্তোষজনক সংলগ্নতা গুণ আৰু ভেক্টৰো পাব পাৰো সেইবোৰ কমিউটেটিভ সেই অৰ্থত অৰ্ডাৰটো গুৰুত্বপূৰ্ণ নহয় ঠিক আছে গতিকে আপুনি এই বৈশিষ্ট্যসমূহক যিবোৰ সিদ্ধ হৈছে আপুনি এই ফেজটোক এক লিনিয়াৰ ভেক্টৰ স্পেচ বুলি কয় আৰু ই আপোনাৰ ডাইমেনশ্যনেল ৱৰ্ল্ডক সিদ্ধ কৰে ঠিক আছে গতিকে কণ্ডিশ্যনটো হৈছে যে যদি আপুনি এটা আৰ্বিট্ৰেৰী ভেক্টৰ আৰ দিয়ে যদি মই ইয়াক a বুলি লিখো গতিকে ধৰি লওক সেইবোৰৰ প্ৰতিটো দিয়া হৈছে আৰু যদি এই আৰ্বিট্ৰেৰী ভেক্টৰ আৰ সেই ভেক্টৰবোৰৰ এক লিনিয়াৰ কম্বিনেশ্যন হয় বা যদি আপুনি ভেক্টৰৰ এটা সেট a b c আৰু r আৰু যদি r হৈছে কিছুমান লিনিয়াৰ কম্বিনেশ্যন c n বা মই ইয়াক a গুণ a প্লাছ b গুণ b প্লাছ c গুণ c প্লাছ হিচাপে লিখো আৰু যদি এই কোফিচিয়েণ্ট a b আৰু c শূন্য হয় তেন্তে আপুনি ক'ব যে সেটটো হৈছে লিনিয়াৰ ইণ্ডিপেণ্ডেণ্ট যদি a b আৰু c নন-জিৰো তেন্তে এই ভেক্টৰটো আন ভেক্টৰৰ ওপৰত ডিপেণ্ডেণ্ট সকলোৱে এইটো আপোনাৰ গণিত পাঠ্যক্ৰমত সঠিকভাৱে শিকিছিল গতিকে এইটো r হৈছে লিনিয়াৰলি ডিপেণ্ডেণ্ট যদি a bৰ ইকুৱেল নহয় cৰ ইকুৱেল নহয় শূন্যৰ ইকুৱেল নহয় a b আৰু c ইকুৱেল হ'ব পাৰে কিন্তু বাকী থকা স্কেলাৰ কফিচিয়েণ্টবোৰ নন-জিৰো হ'ব পাৰে তেতিয়া আপুনি ক'ব যে এইটো লিনিয়াৰভাৱে ডিপেণ্ডেণ্ট ঠিক আছে গতিকে ইয়াক কেৱল এটা ক্লুচাৰ্ট ফৰ্ম বা পইণ্টৰ এটা সেট হিচাপে বহুৱাবলৈ গতিকে আপুনি এই ভৌতিক স্পেচত কমেও তিনি ডাইমেনশ্যনেল স্পেচত চাব পাৰে আপুনি কিমানটা লিনিয়াৰভাৱে ইণ্ডিপেণ্ডেণ্ট ভেক্টৰ পাব হয়নে মই ইয়ালৈ তিনি ডাইমেনশ্যনেল ভেক্টৰ স্পেচ প্ৰেৰণ কৰিছো যিটো আমি যান্ত্ৰিকভাৱে x অক্ষ y অক্ষ আৰু z অক্ষ হিচাপে কওঁ বহু সময়ত আপুনি আনকি নাজানিব যে আপুনি ইয়াক সাধাৰণতে কি ডাইমেনশ্যনত বিচাৰি উলিয়াব লাগিব ঠিক আছে গতিকে ইয়াত লিনিয়াৰ ইণ্ডিপেণ্ডেন্স হৈছে মই কোৱা সংজ্ঞা আৰু আপোনাকো স্পেচ দিয়া হৈছে তেন্তে আপুনিও জানিব লাগিব আপুনি স্পেচটো কেনেদৰে প্ৰসাৰিত কৰিব আপুনি স্পেচটো কেনেদৰে স্পেন কৰিব স্পেনৰ অৰ্থ হৈছে আপুনি সেই স্পেনিং ভেক্টৰবোৰ ব্যৱহাৰ কৰি যিকোনো আৰ্বিট্ৰেৰী ভেক্টৰ লিখিবলৈ সক্ষম হ'ব লাগিব ধৰি লওক আমি আমাৰ একেই চিনাকি R3 লওঁ গতিকে এই ডাইমেনশ্যনেল স্পেচটো কেতিয়াবা R3 বুলি কোৱা হয় R3 হৈছে এটা নটেশন য'ত এই তিনিটা xy আৰু z অক্ষক সূচায় ঠিক আছে গতিকে ইয়াত আপুনি লিখিবলৈ চেষ্টা কৰিব পাৰে যে আপোনাৰ চিনাকি ইউনিট ভেক্টৰ
y span space ঠিক আছে নহয় গতিকে আপুনি z প্লাস কৰিব লাগিব যি স্পেচত স্পেন হয় আৰু আপুনি এই স্পেচটো স্পেনিঙৰ বাবে সম্পূৰ্ণৰূপে x আৰু y অকলে লিখিব নোৱাৰে আপুনি x লিখিব পাৰিলেহেঁতেন আৰু y হৈছে লিনিয়াৰভাৱে ইণ্ডিপেণ্ডেণ্ট হয়নে x আৰু y লিনিয়াৰভাৱে ইণ্ডিপেণ্ডেণ্ট আৰু R3 স্পেচটো স্পেন কৰিবলৈ আপোনাক এইবোৰৰ তিনিওটাৰ প্ৰয়োজন গতিকে আপোনাৰ ওচৰত ভেক্টৰৰ এটা সেট থাকিব লাগে যিবোৰ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট আৰু কি স্পেচটো স্পেন কৰে এইটো অতি গুৰুত্বপূৰ্ণ আপুনি কেৱল ভেক্টৰৰ এটা সেট সাবপাৰে স্পেন কৰে এইটো একমাত্ৰ নহয় যিয়ে স্পেচ স্পেন কৰে স্পেচত স্পেন কৰা আন কিবাও নিৰ্ধাৰণ কৰিব পাৰে যিটো আন কিবা হয় যি লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট হোৱাৰ প্ৰয়োজন নাই x প্লাস y দৰে বস্তু যোগ কৰিব পাৰে কিন্তু সেইবোৰ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট নেকি এই সেটটো নিশ্চিতভাৱে স্পেচত স্পেন কৰিব কিন্তু ইণ্ডিপেণ্ডেণ্ট নহয় ঠিক আছে গতিকে আপোনাক এটা সেটৰ প্ৰয়োজন যি স্পেচত স্পেন কৰে আৰু লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট গতিকে দুই সম্ভাৱনা আছে বহুতো সম্ভাৱনা আছে প্ৰকৃততে বহুতো সম্ভাৱনা আছে মই কৰিব পাৰো আপুনি x y z পালে হেতেন মই l.i লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট আৰু স্পেচটা স্পেন কৰা বুলি দিম ইয়াত x প্লাস y ৰুট 2 x প্লাস y প্লাস z বাই ৰুট 3 ৰ দৰে আন কিবা থাকিব পাৰে মই হৰটো কিয় ৰাখিছো গতিকে সেইবোৰ ইউনিট ভেক্টৰৰ দৰে হ'ব পাৰে এইবোৰেও স্পেচত স্পেন কৰি আছেনে হিহতে স্পেচ দুটা স্পেন কৰি আছে হিহতো লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট হয়নে যিকোনো আৰ্বিট্ৰেৰী ভেক্টৰ আপুনি এই তিনিটাৰ সন্দৰ্ভত লিখিব পাৰে গতিকে আপুনি প্ৰকৃততে আপুনি আগবাঢ়ি থাকিব পৰা তালিকাভুক্ত কৰিব পাৰে কিন্তু আপুনি নোটিছ কৰিছে যে ইয়াত কিবা এটা চলি থাকিব যিটো আপুনি লক্ষ্য কৰিছে অৱস্থাসমূহৰ সংখ্যা যিবোৰ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট হয় আৰু স্পেচটা স্পেন কৰি আছে সেইবোৰৰ সদায় একে হয়নে গতিকে আধাৰ হৈছে সংখ্যা হৈছে আধাৰ সেট প্ৰকৃততে ভেক্টৰ যিবোৰ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট আৰু স্পেচ আধাৰ সেটত স্পেন কৰে গতিকে এইটো এটা আধাৰ সেট এইটো এটা দ্বিতীয় আধাৰ সেট আৰু আধাৰ সেট আৰু আধাৰ নিৰ্ধাৰণ 1 আৰু আধাৰ সেট 2ৰ মাজত পাৰ্থক্য কি গতিকে এইটো অৰ্থনৰ্মেল অৰ্থোগোনেল ভেক্টৰটো অৰ্থোগোনেল এই সেটত এই আধাৰ ভেক্টৰ ইয়াৰ বিপৰীতে এইটো এতিয়াও এক বৈধ আধাৰ সেট হয় কিন্তু অৰ্থোগোনেল নহয় সেইটো শুদ্ধনে এতিয়াও এটা বৈধ সেট কিন্তু ই অৰ্থোগোনেল ঠিক নাই গতিকে আপুনি যিকোনো ভিত্তিৰে কাম কৰিব পাৰে সমস্যা নহয় কিন্তু পৰম্পৰাগতভাৱে যেতিয়াই আমি আমাৰ সকলো ভেক্টৰ কেলকুলাছ আদি কৰো আমি অৰ্থোগোনেল আধাৰ সেটৰ সৈতে কাম কৰিবলৈ পছন্দ কৰো
আধাৰ সেট হৈছে ইণ্ডিপেণ্ডেণ্ট ভেক্টৰৰ এটা সেট যিবোৰ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট হয় আৰু স্পেচত স্পেন কৰে। আধাৰ সেটত এনে ভেক্টৰৰ সংখ্যা হৈছে ভিৰ ডাইমেনশ্যন। ইয়াত মই এই ভেক্টৰ স্পেচটো এক 3 ডাইমেনশ্যনেল পৰিচিত R3 হ'বলৈ লৈছো, কিন্তু মই ইয়াত আপোনাক যি দি আছো তাক এটা আৰ্বিট্ৰেৰী ভেক্টৰ স্পেচলৈ সম্প্ৰসাৰিত কৰিব পাৰি য'ত এই সংখ্যাটো সলনি হ'ব। এইটো 3টা হ'ব নোৱাৰে, ই বহুতো হ'ব পাৰে, কিন্তু এই বৈশিষ্ট্যসমূহ সিদ্ধ কৰিবলৈ সেইবোৰ লিনিয়াৰভাৱে ইণ্ডিপেণ্ডেণ্ট হ'ব লাগে। আৰু যিকোনো আৰ্বিট্ৰেৰী ভেক্টৰ যদি মই আপোনাক দিওঁ, মই ইয়াক সেটৰ এক লিনিয়াৰ কম্বিনেশ্যন হিচাপে লিখিব পাৰিম যি স্পেচত স্পেন কৰে, সেইবাবে ইয়াক স্পেচত স্পেন কৰা বুলি কোৱা হয়। আপোনাৰ দুয়োটা কণ্ডিশ্যন আছে, তেতিয়া এই ন্যূনতম সেটটো আধাৰ সেট বুলি কোৱা হয় আৰু সেই আধাৰ সেটত ভেক্টৰৰ সংখ্যাই ভেক্টৰ স্পেচৰ ডাইমেনশ্যন নিৰ্ধাৰণ কৰে। ঠিক আছে, গতিকে এটা ভেক্টৰ স্পেচ দিয়া থাকিলে, উদাহৰণ স্বৰূপে R3, আপুনি লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট ভেক্টৰ বিচাৰি পাব পাৰে। আপোনাৰ দুটা লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট থাকিব পাৰে, আপোনাৰ ওচৰত 3টা লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট থাকিব পাৰে, কিন্তু আপুনি নিশ্চিত কৰিব লাগে যে এই দুটা লিনিয়াৰভাৱে ইণ্ডিপেণ্ডেণ্ট হয় নে নহয়। ই গোটেই স্পেচটো বা যিকোনো আৰ্বিট্ৰেৰী ভেক্টৰক স্পেন কৰিব পাৰেনে। আপুনি ইয়াক দুটা লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট ভেক্টৰৰ সন্দৰ্ভত লিখিব পাৰে, যিটো সম্ভৱ নহয়। গতিকে আপুনি স্পেচটো স্পেন কৰাৰ লগতে লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট ভেক্টৰৰ সংখ্যা দুয়োটাৰ গণনা কৰিব লাগিব, আৰু তাৰ পিছত লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্টৰ সংগ্ৰহ আৰু যিয়ে স্পেচত স্পেন কৰে। সেয়েহে লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট ভেক্টৰ আৰু যিয়ে স্পেচ স্পেন কৰে আধাৰ সেটৰ নিৰ্ধাৰণ কৰে। আধাৰ সেটত ভেক্টৰৰ সংখ্যাই ভেক্টৰ স্পেচৰ ডাইমেনশ্যন নিৰ্ধাৰণ কৰে। তাৰ পিছত পৰৱৰ্তী প্ৰশ্নটো হ'ল, আপুনি সুধিব পাৰে যে ভেক্টৰ এটাৰ লেংথ কিমান। আপুনি আপোনাৰ ভেক্টৰ কেলকুলাছত কেনেদৰে কৰে যেতিয়াই আপোনাক এ ভেক্টৰ দিয়া হয়। যদি আপুনি ভেক্টৰৰ লেংথ বিচাৰিব বিচাৰে, আপুনি a.a সংজ্ঞায়িত কৰে আৰু স্কুৱেৰ ৰুট লয়। এইটো আপুনি ক'ব যে ভেক্টৰৰ লেংথ যিটো কেতিয়াবা আনুষ্ঠানিকভাৱে নিয়ম হিচাপে লিখা হয়, ইয়াক আমি নিয়ম বুলি কওঁ, যিটো ডটৰ স্কুৱেৰ ৰুটৰ বাহিৰে আন একো নহয়। কেতিয়াবা মানুহে এই ভেক্টৰ কেলকুলাছত ভেক্টৰ ৰাইট হেণ্ড ছাইডৰ মেগনিটিউড ভেক্টৰ হিচাপেও লিখি থাকে, কিন্তু এই প্ৰক্ৰিয়াত ইয়াত কিছু ধাৰণা আনিছে। মই এটা ডট প্ৰডাক্ট সঠিকভাৱে পৰিচয় কৰিছো। মই ডট প্ৰডাক্ট আনিছো আৰু ডট প্ৰডাক্টৰ ধৰ্ম কি। যদি মই এটা ভেক্টৰ a আৰু আন এটা ভেক্টৰ b লওঁ, যদি মই এটা ডট প্ৰডাক্ট লগাওঁ, ই মোক এটা স্কেলাৰ দিব। স্কেলাৰ কি? যদি আপুনি আপোনাৰ ভেক্টৰ a ঘূৰাই আপোনাৰ ভেক্টৰ b একে কোণেৰে ঘূৰাই, তেনেহলে ডট প্ৰডাক্ট একে থাকিব। তেনেহলে এটা স্কেলাৰ এটা হয়, কাৰণ সেই দুইৰ মাজৰ কোণ একে থাকিব। ঠিক আছে, গতিকে সেইকাৰণে এটা ভেক্টৰক কিয় ভেক্টৰ বুলি কোৱা হয়। যদি আপুনি ঘূৰ্ণন এটা কৰে, তেন্তে আপুনি জানে ই কেনেদৰে পৰিৱৰ্তন হ'ব। আপুনি জানে কেনেদৰে ভেক্টৰটো ঘূৰ্ণনৰ অধীনত থাকে। ধৰি লওক মোৰ এক পইণ্টত ভেক্টৰটো ডট আছে। আপুনি জানে ই কেনেদৰে ঘূৰ্ণনৰ তলত কোনো অক্ষৰ বিষয়ে কিছু কোণেৰে ৰূপান্তৰিত হ'ব। গতিকে ই ঘূৰ্ণনৰ অধীনলৈ যাব, এটা নতুন ভেক্টৰ হৈ পৰিব।
A এটা নতুন ভেক্টৰ হ'ব B এটা নতুন ভেক্টৰ হ'ব কিন্তু এটা ডট B একে থাকিব গতিকে ই এটা স্কেলাৰ আৰু যেতিয়া B এটাৰ ইকুৱেল হয় আপুনি ভেক্টৰৰ এটা ভেক্টৰৰ লেংথ বা নিয়মৰ সংজ্ঞা প্ৰাপ্ত কৰে আৰু এইবোৰ হৈছে এনে বস্তু যিবোৰৰ আমি এটা হেণ্ডেল থাকিব লাগিব যি ভেক্টৰৰ লেংথ 3 ডাইমেনশ্যনত এটা ভেক্টৰৰ ডট প্ৰডাক্ট আৰু আমি কেনেকৈ এটা বিমূৰ্ত নোটেশ্যন লৈ যাম সেয়া আমি এতিয়া ঠিকে দেখা উচিত 3 ডাইমেনশ্যনেল আৰু ডাইমেনশ্যনেলৰ ওপৰত এই জ্ঞানৰ সৈতে আমি এটা বিমূৰ্ত লিনিয়াৰ ভেক্টৰ স্পেচলৈ যাব বিচাৰো যিটো এটা ভি আধাৰ সেট কেনেদৰে বিচাৰিব সেই আধাৰ সেটত সেই নিৰ্ধাৰিত ভেক্টৰৰ সংখ্যাত আধাৰ নিৰ্ধাৰিত আধাৰৰ সংখ্যালৈ লক্ষ্য কৰিলে ভেক্টৰ স্পেচৰ ডাইমেনশ্যন প্ৰদান কৰিব এটা বিমূৰ্ত লিনিয়াৰ ভেক্টৰ স্পেচত ডট প্ৰডাক্ট কল কি হয় ডট প্ৰডাক্ট এটা কেনেদৰে নিৰ্ধাৰণ কৰিব লাগে লিনিয়াৰ ভেক্টৰ স্পেচত এটা ভেক্টৰৰ লেংথ বিচাৰক গতিকে এইবোৰ এনেকুৱা বস্তু যিবোৰ আমি হেণ্ডেল এটা বন্ধ কৰিব বিচাৰো আৰু ইয়াক কোৱান্টাম মেকানিক্সৰ সঁজুলি বুলি কোৱা হয় যদি আপুনি সঁজুলিটো বুজি পায় আপুনি কামবোৰ বহুত পৰিপাটিকৈ আৰু স্পষ্টভাৱে কৰিব পাৰিব আৰু সেইটো হৈছে সাৰ্বজনীন ভাষা যাক আমাৰ বেছিভাগে পৃথিৱীত অনুসৰণ কৰি আছে আৰু মই বিচাৰো যে আপুনি শিকিব যে নোটেশ্যন ঠিক আছে এইটো স্পষ্ট নেকি এই সকলোবোৰ আপুনি জানে যে কেৱল নোটেশ্যন টুকা দি আছে যাতে যেতিয়া মই বিমূৰ্ত স্পেচলৈ যাও আপুনি উপমাৰে পৰিষ্কাৰ হয় ঠিক আছে গতিকে এটা ভেক্টৰৰ নিয়ম সদায় পজিটিভ হ'ব যিটো আপুনি সকলোৱে ভেক্টৰৰ লেংথৰ বিষয়ে জানে মল মেগনিটিউড ই কেতিয়াও নিগেটিভ পৰিমাণ নহয় গতিকে এই ডট প্ৰডাক্টটো কেতিয়াবা আভ্যন্তৰীণ প্ৰডাক্ট বুলি কোৱা হয় কোৱান্টাম মেকানিক্সৰ বেছিভাগ সময়তে আমি ইয়াক ডট প্ৰডাক্ট বুলি নকওঁ যাক আমি ইয়াক আভ্যন্তৰীণ প্ৰডাক্ট বুলি কওঁ ঠিক আছে আমি ইয়ালৈ আহিম আভ্যন্তৰীণ প্ৰডাক্ট হৈছে এক যি আপোনাক এটা স্কেলাৰ দিব যিটো আমি দেখিছিলো যে ডট প্ৰডাক্টটোৱে স্কেলাৰ প্ৰদান কৰে আৰু আমাক ইয়াক এটা ভিতৰুৱা প্ৰডাক্ট বুলি কোৱা হয়